এশ আটগৰাকী শিশু গৰখীয়া সেৱাৰে আৰম্ভ হ'ল নলবাৰী জিলাৰ বৰভাগজাৰী গাঁৱৰ বাইৰাপিতা থানৰ ৰাজহুৱা সভা মহোৎসৱ। বিগত 40 বছৰে নলবাৰী জিলাৰ টিহু ৰাজহুৱা চক্ৰৰ অন্তৰ্গত বৰভাগজাৰীত মাঘ মাহৰ পূৰ্ণিমা তিথিৰ পৰাই অনুষ্ঠিত হৈ আহিছে সভা মহোৎসৱ। পূব নাম বৰভাগ অঞ্চলৰ বিভিন্ন প্ৰান্তৰ ৰাইজৰ সহায় সহযোগত অনুষ্ঠানটো প্ৰতি বছৰে প্ৰসাৰিত হৈ আহিছে। তিনিদিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে অনুষ্ঠিত হোৱা সভা মহোৎসৱত জিলাখনৰ বিভিন্ন প্ৰান্তৰ পৰা ভক্তই আহি অংশগ্ৰহণ কৰা পৰিলক্ষিত হয়। বাইৰাপিতা থানত সেৱা আগবঢ়ালে ভক্তৰ মনৰ আশা পূৰ্ণ হয় বুলি বিশ্বাস কৰা হয়। সভা মহোৎসৱৰ প্ৰথমটো দিনত 108গৰাকী শিশুক গৰখীয়া সজাই ৰাইজে ভক্তিভাৱেৰে সেৱা আগবঢ়ায়। এই কাৰ্যসূচীৰ গৰখীয়াসকলক সেৱা জনাবলৈ বিভিন্ন প্ৰান্তৰ পৰা ভক্তপ্ৰাণ ৰাইজৰ আগমন দেখিবলৈ পোৱা যায়। ইয়াৰ পিছতেই অনুষ্ঠিত হয় এক ব্যতিক্ৰমী অনুষ্ঠান। গাঁওখনৰ বয়োজ্যেষ্ঠ ব্যক্তিসকলে একেখন মঞ্চতেই বিশেষভাৱে সম্বৰ্ধনা জনোৱা হয়। এই কাৰ্যসূচীত উপস্থিত থাকিল নলবাৰী জিলা কংগ্ৰেছৰ সভাপতি ৰাতুল পাটোৱাৰী। বাইৰাপিতা এই থানৰ এই যি আজি এই অনুষ্ঠান, এই অনুষ্ঠানত মোক আমন্ত্ৰণ কৰিছিল আৰু ইয়াৰ আগতে মই আহিছিলোঁ এই গাঁৱত। গতিকে যুৱ প্ৰজন্মৰ ল'ৰাসকলে এই থানখনৰ সাহিত্য, এই থানখনৰ এই বিশেষ দিনবিলাকত উপস্থিত থাকিলে সেৱা জনালে যে মনৰ যে প্ৰতিটো আশা পূৰণ হয় এই কথাটো অৱগত কৰিছিল। এটা মন আছিল ভাৰতজোৰো ন্যায় যাত্ৰাত অতপ্ৰতভাৱে 4-5 দিন নোহোৱাকৈ ঘূৰি ফুৰিছিলোঁ। যোৱাকালি আহি পাইছোঁ, আহি পাই আজি এই পবিত্ৰ দিনটোত ইয়াত উপস্থিত হৈ নথৈ আনন্দিত হৈছোঁ আৰু আশা কৰিম যে যি আশা কৰি প্ৰতিগৰাকী ব্যক্তিয়ে এই থানখনত আহি চাকি বন্তি জ্বলাইছে, নিজৰ ঘৰখন, নিজৰ ব্যক্তিগত সমাজখন, গাঁওখন, জিলাখন, ৰাজ্যখন আৰু দেশখনৰ মংগল কামনা কৰে। আৰু ইয়াত এটা মই ডাঙৰ বস্তু দেখিলোঁ, সম্প্ৰীতি। সম্প্ৰীতি কি দেখিলোঁ যে আজি ইয়াত সম্বৰ্ধিত কৰিছে যিসকল একেবাৰে বয়োজ্যেষ্ঠ ব্যক্তি, হয়তো আজি আছে কালি আমাৰ মাজৰ পৰা হেৰাই যাব, তেওঁলোকক শ্ৰীমদ ভগৱত গীতা দিয়া হ'ল, গামোচা আৰু একতা জাপিৰে সম্বৰ্ধিত কৰা। সেইটোতকৈ ডাঙৰ ইয়াত এটা আদৰ্শ দেখিলোঁ যে এই ধৰ্মগ্ৰন্থখন ইয়াত মানে দিয়া ব্যক্তিগৰাকী আকৌ মুছলমান। যে সাম্প্ৰতিক সময়ত কিন্তু এইটো এটা ডাঙৰ নিদৰ্শন, যিটোৰ বিৰুদ্ধে বিভিন্ন সময়ত আমি কথা কওঁ, যিটো বহুত দূৰত লৈ যাব খুজিছে বহুতে, এই সম্প্ৰীতিটো এটা ডাঙৰ উদাহৰণ। দ্বিতীয়, যি সময়ত জ্যেষ্ঠজনৰ প্ৰতি কনিষ্ঠসকলৰ সন্মান নোহোৱা হৈ গৈ আছে, তেনে এক সময়ত প্ৰতিগৰাকী এই গাঁৱৰ বয়োজ্যেষ্ঠ ব্যক্তিক যুৱ প্ৰজন্মৰ ল'ৰা ছোৱালীহঁতে ইমান ধুনীয়াকৈ সন্মান দিয়াটো এটা সুন্দৰ সংস্কৃতি। আৰু মই ভাষণতে কৈছোঁ যে এই সংস্কৃতিটো অকল এইখন গাঁৱতে নহয়, ওচৰ পাজৰৰ প্ৰতিটো গাঁৱত, প্ৰতিখন গাঁৱত এই সংস্কৃতিটো যোৱা আৰম্ভ হ'ব লাগে। এয়া আমাৰ বাবে হয়তো এটা এটা মেছেজ হ'ব গোটেই অঞ্চলটোৰ।